নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ নতুন এটা ভিডিঅ' লৈ। ইয়াত পিটুনিয়া কেনেদৰে যতন লোৱা হয় তাৰ ভিডিঅ'টো দিব লৈছোঁ, যদিও মোৰ ফুলৰ অগ্ৰগতিখিনি দেখুৱাই লৈছোঁ। মোৰ বাগিচাত কি হৈছে ফুলখিনি সদ্যহতে এইখিনি ইন্দ্ৰমালতী ফুলি আছে আৰু ফুলিবলৈ বাকী আছে ইন্দ্ৰমালতী কিছুমান। এইটো হ'ল ইমপ্ৰেশ্যনটো থাকেই বছৰৰ 12 মাহ, আপোনালোকে জানেই। লগতে গোলাপ এজোপা, এই গোলাপজোপা কিনি অনা সেইদিনাখন কিনি আনিছিলোঁ, আপোনালোকক দেখুৱাইছিলোঁ। বহুত ধুনীয়া ফুলে, বহুত দিনলৈকে থাকে। আৰু এই গোলাপজোপা কিন্তু কাটিংডালৰ এই মানে আকৌ টেপ দি লগোৱা যাত হয়, তেনেকুৱাকৈ আপোনালোকে কৰি পাইছে চাগে ড্ৰাফটিং কৰা। এই ফুলজোপা এনেকৈ ফুলটো দিছে, চাইছে। ইয়াৰ গুৰিটো চাব, মই গুৰিটো দেখুৱাব লৈছোঁ আপোনালোকক। গুৰিটো এইটো তলৰটো বেলেগ ফুলৰ হয়, সেইকাৰণেহে ইয়াৰ ফুলটো তেনেকুৱা হৈছে। আচলতে গুৰিটো বেলেগ, আৰু তলত মই পোখা ওলাই থাকিব নিদিওঁ। তলৰ ডালটোৰ পৰা যদি পোখা ওলাই ছিঙি দিওঁ। ইমপ্ৰেশ্যনবিলাক এইবিলাক ফুলি আছে, আৰু ইমপ্ৰেশ্যন ফুলি থাকে। আপোনালোকে বছৰ 12 মাহ ফুলি থাকে। পিটুনিয়া তলতে দি থোৱা আছে, আৰু ভিংকা এইটো লোকেলটো, আৰু কিছুমান ফুল আছে। এইখিনি হ'ল ইন্দ্ৰমালতী, ঊলৰ দৰে থোপা হোৱা। এইটো এটা বেলেগ প্ৰজাতি, এইটো এটা ক্ৰিচেণ্টিপাম বা ইন্দ্ৰমালতী, এইটো দেখুৱাইছিলোঁ অলপ আগতে। আৰু আছে চাবে যাব। তাৰ লগতে মই যদিও আপোনালোকক ফুলখিনি এইখিনি দেখুৱাইছোঁ, মোৰ সেইটো হ'ল পিটুনিয়াৰ যতন। দেখিলে আপোনালোকে ক্ৰিচেণ্টিপামৰ হেৰিখিনি ফুলখিনি, যিখিনি ইন্দ্ৰমালতী বুলি কওঁ আমি। এইটো হ'ল জিণ্টি ফুলৰ ফুলি আছে এনেকৈ। 3টা ভেৰাইটিছ আছে, 3টা কালাৰৰ। মই এটা কালাৰ ইয়াত দেখুৱাইছোঁ আপোনালোকক। তাৰ মাজে মাজে মোৰ শাকনিখনো আছে কিন্তু দেই, আপোনালোকক কৈছোঁ। এইখিনি ক্ৰিচেণ্টিপাম বিভিন্ন ভেৰাইটিছ। এইটো হ'ল কেকটাছ। তাৰ সেই ক্ৰিচেণ্টিপামৰ লগত দেখুৱাই মই আহোঁ পোনপটীয়াকৈ আপোনালোকৰ পিটুনিয়াৰ যতনলৈ আহি আছোঁ। তাৰ আগতে ফুলখিনি আপোনালোকক দেখুৱাই লৈছোঁ। এইখিনি ফুল আধা ফুলা হৈ আছে, কিন্তু আৰু ফুলিবলৈ বাকী আছে। 2 দিনমানৰ পিছতে ফুলখিনি ভৰ্তি হ'ব আৰু ভাল লাগিব, জমক জমককৈ ফুলিবলৈ ল'ব। আমি দেখিছে বিভিন্ন ফুলেৰে ফুলিছে, আৰু 2 দিনমানৰ পিছত আৰু ফুলিব। এই শীতত আচলতে এনেকুৱা কুঁৱলী পালে ফুলবিলাক ফুলিবলৈ ৰয়। আপোনালোকে যদি ফুলবিলাক ভিতৰত সোমোৱাই থয়, তেতিয়াহ'লে কিন্তু কম ফুলিব। কুঁৱলী পাবই লাগিব, কুঁৱলীখিনি পালেহে ফুলে বেছি ফুলিব। ক্ৰিচেণ্টিপাম দেখিলে, ৰ'জ দেখিলে, চব দেখুৱাই আছোঁ। এইটো এটা ৰ'জ, চাই লওক। এতিয়া আহিছোঁ মই পোনে এইখিনি কিছুমান সৰু সৰু ভেৰাইটিছ ৰুই থোৱা আছে। আৰু এই ফুলটো চাওকচোন, এই ফুলটো ভাল লাগেনে? নিশ্চয় ভাল লাগে আপোনালোকৰো। মোৰ ভাল লাগে, কিন্তু পাতৰ আগটোত ইমান ধুনীয়াকৈ ফুলে চাওকচোন। ক্ৰিচেণ্টিপামৰ এইটো ভেৰাইটিছ ভালেখিনি ক্ৰিচেণ্টিপাম দেখুৱালোঁ এতিয়া আপোনালোকক ইন্দ্ৰমালতী। আপোনালোকে ৰুইছে নিশ্চয়, আপোনালোকৰ ইয়াতকৈ বেছি আছে চাগে। তথাপিতো মই মোৰ বাগিচাত থকাখিনি অকণমান আপোনালোকৰ আগত দেখুৱালোঁ। মই এতিয়া আহোঁ মোৰ ইন্দ্ৰমালতী, আৰু এইখিনি আছে ইন্দ্ৰমালতী। এইখিনি চাওকচোন, এইখিনি সৰু সৰু ঊলৰ থোপাৰ দৰে ভাল লাগে, নহয়নে? আপোনালোকৰ ঘৰতো আছে নিশ্চয়, সকলোৱে ৰাখেই আজিকালি, আৰু ইন্দ্ৰমালতী প্ৰত্যেকে ৰাখেই। ইন্দ্ৰমালতীৰ লগতে মোৰ এই গোলাপটো ভাল লাগে। এই গোলাপটো যিমান মই আগতে আপোনালোকক ভিডিঅ'ত দেখাইছোঁ, এইটো মোহাৰি দিলেও পাতখিলা এৰি নাযায়, ফটকৈ পাহিবোৰ এৰি নাযায়। এমাহমান থাকে। আৰু জিনিয়াটো বছৰৰ 12 মাহেই ফুলি থাকে। অকল যত্ন লোৱাৰ ওপৰতে কথা। পুলি টাইম টু টাইম ৰাখিব লাগে। মই আৰু পুলি আনি ৰুইছোঁ, সেইখিনি পিছত আপোনালোকক দেখাম। বেলেগ বেলেগ কালাৰৰ। মই এইটো যোৱা বছৰ থাকি যোৱা পুলিহে ইন্দ্ৰমালতী। এইখিনিও দেখিলেই সেইখিনিত। এতিয়া মই আহোঁ আপোনালোকক পোনপটীয়াকৈ আমাৰ পিটুনিয়াখিনি। মই যিটো ভিডিঅ'ৰ আজি আপোনালোকক কৈছিলোঁ পিটুনিয়াখিনিক লৈ বনাইছোঁ। পিটুনিয়া আচলতে কি কৰোঁ গম পাইছেনে? এই মোৰ টাববোৰত দেখিছে
টাব মই 70টা পুলি আনিছিলোঁ। 70টাত পুলি 30-35টা টাবত মোৰ এতিয়া 35-40টামানত আছে, টাব ভৰ্তি হৈ আছে। কিন্তু এটা টাবত মই এজোপা ৰুইছিলোঁ যদিও, বা দুজোপা দিছোঁ, ক'ৰবাত দুজোপা দিছোঁ ডাঙৰ টাবত, কিন্তু বহুত জোপোহা হৈছে। যদিহে মই এইখিনি জোপোহা নকৰা হ'লে আপোনালোকে ইয়াত মোৰ ৰং বিৰঙৰ পিটুনিয়া ভৰি থকা দেখিলে হ'লে, কিন্তু গছজোপা জোপোহা নহ'ল হ'লে। মই ফুলিবলৈ লোৱা আগ বহুত ছিঙি দিলোঁ। আপোনালোকে চাব, এইজোপা এই টাবটোত ইমান ডাঙৰ টাবটো দেখিছে নহয়, তাত দুটা এই দেখিছেনে, ইয়াত ছিঙি দিছোঁ, তেনেকৈ ছিঙি দিওঁ মই। দুটা পুলি আছে, দুটা পুলি কলি ওলাব লৈছে এতিয়াৰ পৰা। আৰু এসপ্তাহৰ ভিতৰত আপোনালোকে চাব, এসপ্তাহৰ ভিতৰত মোৰ এই টাবখিনি 40টা টাব ভৰ্তি হৈ যাব। মই এই আগবিলাক দেখিছোঁ নহয়, আগবিলাক চব ছিঙি দিয়া আছে, আৰু ছিঙি দিয়াৰ পিছতহে গছজোপা জোপোহা হৈছে, নহ'লে জোপোহা নহয়। চাওকচোন, এইবিলাক আগ চব ডালবিলাক কাটি দিছোঁ। আৰু এটা কথা, এই ডালবিলাক ৰুই দিলে আকৌ ফুলে, কিন্তু সৰু সৰু ডালবিলাক ৰুই দিব পাৰি, বহুত হৈ যায়। মই মাটিত য'তে ত'তে পৰি থকাখিনি বাচি আছে। ইমান জোপোহা হ'ল চাওকচোন, আপোনালোকে ভালদৰে মন কৰক। মই এই ছিঙি দিয়াৰ কাৰণে এই টাবটোত থকা ইমানখিনি হৈ গ'ল চাওকচোন। এটা জাষ্ট দুটা পুলি আছে ইয়াত, টাবটো বহুত ডাঙৰ, কিন্তু গোটেই টাবটো গছেৰে পৰিপূৰ্ণ হ'ল। যদিহে মই পৰিপূৰ্ণ নকৰা হ'লে, ফুলিবলৈ যদি তেতিয়াই দি দিলোঁ হ'লে, এইখিনি ফুল হ'লে, ৰং বিৰঙৰ ফুল দেখিলোঁ হ'লে এতিয়া, কিন্তু ইমান জোপোহা নহ'ল হ'লে। আৰু এতিয়া এই জোপোহা কৰি ল'লোঁ নহয়, এতিয়াৰ পৰা অকল মই ফুলখিনি, মৰহি যোৱা ফুলখিনি ছিঙি দিলেই হ'ব গুৰিতে। এতিয়া কি হ'ল, যদিহে মই ছিঙি নিদিয়া হ'লে, গছজোপা লহপহকৈ ওখ হৈ গ'ল হ'লে, আৰু ই বাঢ়িব নোৱাৰিলে হ'লে, ফুল দিব নোৱাৰিলে হ'লে, বা এনেকুৱা জোপোহা নহ'ল হ'লে। চাওকচোন, এইবোৰ ডালটো এইটো এটা ছিঙি দিছোঁ, প্ৰতিটো টাবতেই মই ডালবিলাক ছিঙি দিছোঁ। মোৰ হেংগিং টাবখিনিও দেখিব আপোনালোকে, অলপ পিছত দেখুৱাই আছোঁ। প্ৰথমতে তলৰখিনি আপোনালোকে চাই আছে এতিয়া, প্ৰতিটোতে চাওকচোন ডাল কিমান পোখা ওলাইছে, আৰু কিমান জোপোহা হ'ব। আৰু এতিয়াৰ পৰা আৰু ছিঙিবলৈ নিছিঙিলেও হ'ব চাগে, যদি বেছি দীঘল হৈ যায় আকৌ ছিঙি দিম। কিন্তু এতিয়া আপোনালোকে চাওক, গোটেই টাববিলাক ভৰ্তি হৈ গৈছে ইতিমধ্যে। আৰু টাববিলাক ভৰ্তি হোৱাৰ কাৰণে এই এটা দুটা ফুল ফুলিছেও, ফুলৰ কলি কিন্তু ঢেৰ আছে। চাওক, এইবিলাক চব কলি দেখিছেনে, কলি প্ৰতিটোৰ আগতে কলি আছে। আপোনালোকে যদিহে গছজোপা ওখ হৈ গৈছে, তেতিয়াহ'লে আপোনালোকৰো পিটুনিয়াবিলাক এনেকৈয়ে ছিঙি দিবচোন। মোৰ এই হেংগিং টাববিলাকত এটা এটা পুলি আছিলে, সেই এটা পুলিয়ে ওলমি গৈছে, পাতবিলাক ইমান বাঢ়ি গৈছে, গম পাইছেনে। আপোনালোকেও সেইখিনিক যদি যত্ন লয়, যদি এনেকৈ ছিঙি যায়, তেতিয়াহ'লে আপোনালোকৰ টাববিলাক ভৰ্তি হৈ যাব। এইটো দেখিছেনে, এনেকুৱা ওখ, অলপমান জোঙা, বেছি দীঘল হ'লে এইটো ইয়াত এনেকুৱা ছিঙি দিওঁ পাক এইটো। আৰু তেনেকৈ ছিঙি দিয়াৰ ফলতহে এনেকুৱা জোপোহা হৈছে। আপোনালোকে গম পাইছে এতিয়া কেনেকৈ কৰিব লাগিব। আপোনালোকৰ নিজৰ ফুলখিনিতো তেনেকুৱাকৈয়ে ছিঙি জোপোহা কৰক আৰু ফুলাই ৰাখক। মই পুনৰ ইন্দ্ৰমালতীখিনি অলপ দেখুৱাই মই আৰু আগলৈ গৈছোঁ। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব কিন্তু, আৰু যদি ভাল পাইছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ নকৰাকৈ নাথাকিব। ৰাতিপুৱা এই ভিডিঅ'টো বনালোঁ, আকৌ বিদ্যালয়লৈ যাবও লাগে, গতিকে বৰ বেছি দীঘলীয়া নকৰোঁ। কিন্তু পুনৰবাৰ আপোনালোকক এই টিপছটো যিটো ক'লোঁ, সেই টিপছটো আপোনালোকে পালন কৰক। নিশ্চয় আপোনালোকৰ ফুলবিলাক জোপোহা হ'ব আৰু বহুত ফুলিব। আৰু অহা 2 দিনতে বা অহা সপ্তাহৰ ভিতৰত মই আপোনালোকক এইখিনি ফুলেৰে ভৰ্তি হৈ থকাকৈ এটা ব্লগ দিম। আপোনালোকে চাব কেনেকুৱা লাগে। এইখিনি মোৰ নেষ্টাৰিজমখিনি ফুলিছে, আপোনালোকে দেখিছিলে আগতে। নেষ্টাৰিজম আপোনালোকে আগতে দিছিলোঁ ব্লগত। আৰু যিখিনি মই সৰু সৰু কাটিং ডেন্থাছ ৰুইছিলোঁ, চাওকচোন ডেন্থাছবিলাক ইমান সুন্দৰকৈ ফুলিছে আৰু বহুত কলি পেলাইছে। ডেন্থাছৰ মোৰ যি কিমানকেইটা টাব আছিলে, গোটেইকেইটা টাব ভৰ্তি হৈ আছে। গতিকে আপোনালোকে এনেকুৱা ধৰণে আপোনালোকৰ ডেন্থাছৰ কাটিং কৰি আপোনালোকে যদি ৰুইছিলে, আপোনালোকৰ নিশ্চয় হ'ব।
কিন্তু মই আকৌ এটা কৈছোঁ আপোনালোকক ফুল ফুলিবলৈ বেছিকৈ ফুল ফুলিবলৈ কিছুমান ট্ৰিক্স আছে বেছি ফুল ফুলাৰ সেই ট্ৰিক্সটো লৈ মই অহা সপ্তাহত আহি আছোঁ পৰৱৰ্তী ভিডিঅ'টো আপোনালোকে নোচোৱাকৈ নাথাকিব সদ্যহতে সকলোকে ধন্যবাদ জনাই মই আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ